প্রচাৰটো খুবেই ভাল চলিছে। আৰু যিমান আমাৰ কাজিৰঙা লোকসভা সমষ্টিত যিমান আমাৰ সমষ্টি যশোদা সমষ্টিতে প্ৰায় আমাৰ ৰাইজক লগ ভাগ পাইছোঁ আৰু যথেষ্ট সঁহাৰি পাইছোঁ আৰু আশাবাদী আমি জয়ী হ'ম বুলি। যিহেতু বৰ্তমান চৰকাৰ আছে, বিজেপি চৰকাৰ, যি পি তেখেতসকলৰ প্ৰাৰ্থী আছে, নিৰ্বাচনত আৰু কোন কোন আহে চাই লওঁ। চাওক, এতিয়া বৰ্তমান বিজেপি চৰকাৰে যিধৰণে মানুহক প্ৰতাৰণা কৰি আছে বা গণতন্ত্ৰৰ ওপৰত এটা ভয় হৈছে, সংবিধানৰ ওপৰত খৰ্ব কৰা হৈছে, এইবিলাক বিভিন্ন কথাবিলাক আছে, যাতে দেশৰ ৰক্ষা হওক, উঠি অহা প্ৰজন্মৰ যাতে সুৰক্ষিত পৰিৱেশ এটা হওক, তাৰ কাৰণে আমি সকলোৱে যুঁজৰ কাৰণে আগবাঢ়িছোঁ। সকলো যাতে ৰাইজৰ ন্যায় হওক আৰু সকলো ক্ষেত্ৰ, সকলো শ্ৰেণীৰ ৰাইজে যাতে এটা শান্তি সম্প্ৰীতিৰ পৰিৱেশ পায় আৰু উন্নয়নৰ গতিত আগবাঢ়ে, তাৰ কাৰণে এই যুঁজত আগবাঢ়িছোঁ। কামাখ্যা প্ৰসাদ ৰাজা ডাঙৰীয়াকতো মই দাদা বুলিয়ে সম্বোধন কৰোঁ, তেওঁক দাদা বুলিয়ে ভাবোঁ। কিন্তু যিহেতুকে তেখেতে আজি ৰাজ্যসভাৰ সাংসদ হিচাপে আছিলে, তেখেতে সেই পদটো আলংকৃত কৰি ৰখা হ'লে মই বেছি ভাল হ'ল, তাৰ যোগেদি বহুত কাম কৰিব পাৰিলেহেঁতেন। যি কি নহওক, দলে তেখেতক কিবা দায়িত্ব দিছে কাৰণে মই নমস্কাৰ জনাইছোঁ। আৰু যিহেতুকে তেখেতে কোৱা মই শুনা নাই, আপোনালোকৰ যোগেদি গম পাইছোঁ বাৰু। কংগ্ৰেছ কেতিয়াও শেষ হৈ যোৱা নাই, কংগ্ৰেছ আগতো আছিল, এতিয়াও আছে, আগন্তুক সময়ত থাকিব। আৰু যিসকল গৈছে সেইটো যিধৰণে তেওঁলোকে আজি ইমান প্ৰয়োজন, চৰকাৰ যদি আছে ইমান প্ৰয়োজন কিয় আছে, বহুতেতো ভয় ভাবুকিতে গৈছে, বহুতে কিবা নিজৰ স্বাৰ্থত গৈছে, সেইকাৰণে যোৱা মানুহ গৈ থাকিব। কিন্তু গ্ৰাছৰুট যিসকল মানুহক মই পাইছোঁ, আমাৰ প্ৰতিজনে আমাৰ কংগ্ৰেছ কৰ্মীসকলে আজি মণ্ডলে হওক বা বুথে হওক বা ব্লকে হওক, আজি তেখেতসকলৰ কাৰণে আজি আমাৰ মানে সকলো মানে এম এল এ হওক বা এম পি সকল জয়যুক্ত হৈছিল। সেইকাৰণে আমাৰ খহনীয়া হোৱা নাই, ভাল এটা ভালহে হৈছে। যিবিলাক গৈছে আমাৰ কাৰণে ৰাস্তা খোলাই দিয়া হৈছে, যাতে উঠি আৰু উঠি অহা প্ৰজন্মৰ পৰা লিডাৰশ্বিপ এটা ভাল হ'ব বুলি। চাওক, আমি পাব্লিচিটিত বৰ বিশ্বাস নকৰোঁ। মই য'ত য'ত গৈছোঁ ৰাইজে মোক পাইছে, আৰু তেনেকুৱা যদি হয় তে নিৰ্বাচনটোতো চলিবই। আৰু তেনেকুৱাতো তেখেতে যদি দেখা নাই যদি ক'ব নোৱাৰোঁ, সেইটো তেওঁৰ কথা। প্ৰচাৰটো খুবেই ভাল চলিছে, আৰু যিমান আমাৰ কাজিৰঙা লোকসভা সমষ্টিত যিমান আমাৰ সমষ্টি যশোদা সমষ্টিতে প্ৰায় আমাৰ ৰাইজক লগ ভাগ পাইছোঁ আৰু যথেষ্ট সঁহাৰি পাইছোঁ আৰু আশাবাদী আমি জয়ী হ'ম বুলি। যিহেতু বৰ্তমান চৰকাৰ আছে, বিজেপি চৰকাৰ, যি পি তেখেতসকলৰ প্ৰাৰ্থী আছে, নিৰ্বাচনত আৰু কোন কোন আহে চাই লওঁ। চাওক, এতিয়া বৰ্তমান বিজেপি চৰকাৰে যিধৰণে মানুহক প্ৰতাৰণা কৰি আছে বা গণতন্ত্ৰৰ ওপৰত এটা ভয় হৈছে, সংবিধানৰ ওপৰত খৰ্ব কৰা হৈছে, এইবিলাক বিভিন্ন কথাবিলাক আছে, যাতে দেশৰ ৰক্ষা হওক, উঠি অহা প্ৰজন্মৰ যাতে সুৰক্ষিত পৰিৱেশ এটা হওক, তাৰ কাৰণে আমি সকলোৱে যুঁজৰ কাৰণে আগবাঢ়িছোঁ। সকলো যাতে ৰাইজৰ ন্যায় হওক আৰু সকলো ক্ষেত্ৰ, সকলো শ্ৰেণীৰ ৰাইজে যাতে এটা শান্তি সম্প্ৰীতিৰ পৰিৱেশ পায় আৰু উন্নয়নৰ গতিত আগবাঢ়ে, তাৰ কাৰণে এই যুঁজত আগবাঢ়িছোঁ।